নমস্কাৰ সকলোকে সুমন্ত অফিচিয়েল ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। যদি আপুনি হোৱাটছআপ ব্যৱহাৰ কৰে তেনেহ'লে এই তিনিটা অপশ্যন অফ কৰি লওক। এই তিনিটা অপশ্যন অফ কৰিলে কি কি সুবিধা হয় সকলোখিনি আপোনালোকক দেখুৱাম। যদি ভিডিঅ'টো প্ৰথমবাৰ চাই আছে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো অন কৰি দিব যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' আপোনালোকে সকলোতকৈ প্ৰথমতে পায়। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপুনি হোৱাটছআপটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত যিকোনো এজন ব্যক্তিৰ প্ৰফাইলত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আই অপশ্যনটোত ক্লিক কৰিব। তাৰপিছত তললৈ স্ক্ৰল ডাউন কৰিব। মিডিয়া ভিজিবিলিটি এই অপশ্যনটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে নোট ছিলেক্ট কৰিব। তাৰপিছত অ'কেত ক্লিক কৰি দিব। যেতিয়া আপুনি এই অপশ্যনটো অফ কৰি দিব তেতিয়া ইয়াৰ পৰা এটাই সুবিধা হয়, যেতিয়া সেই মানুহজনে আপোনাক ফটো বা ভিডিঅ' দিয়ে তেতিয়া আপোনাৰ মোবাইলৰ গেলেৰীত ছেভ নহ'ব। আৰু দ্বিতীয় অপশ্যনটো হৈছে ওপৰৰ থ্ৰী ডটত ক্লিক কৰিব। তাৰপিছত ছেটিংছত আহিব। অহাৰ পিছত প্ৰাইভেচিত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত লাষ্ট চিন এণ্ড অনলাইন ইয়াত ক্লিক কৰি দিব এই অপশ্যনটোত। তাৰপিছত এভৰি ওৱান আপোনালোকে একেবাৰে তলৰ অপশ্যনটো ছিলেক্ট কৰিব নবডি। তাৰপিছত ছেম এজ লাষ্ট চিন এই অপশ্যনটোত ক্লিক কৰি দিব। তাৰ পৰা এটাই সুবিধা হয়, যেতিয়া সেই ব্যক্তিজনে আপোনাৰ লাষ্ট চিন চেক কৰিব তেতিয়া লাষ্ট চিন একেটাই থাকিব আৰু অনলাইন সেই ব্যক্তিজনে দেখা নাপাব যে আপুনি অনলাইন আছে নে নাই। আপোনালোকে বেক কৰি গুচি আহিব। গুচি অহাৰ পিছত ৰিড ৰিচিভ এই অপশ্যনটো অন হৈ থাকিব। অন হোৱাৰ পিছত এই অপশ্যনটো আপোনালোকে অফ কৰি দিব। অফ কৰিলে ইয়াৰ পৰা এটাই সুবিধা হয়, আপোনালোকে যিকোনো ব্যক্তিৰ আপুনি অফলাইন হৈ তেওঁৰ ষ্টেটাছ চাব পাৰিব আৰু সেই ব্যক্তিজনে যেতিয়া চেক কৰিব তেতিয়া তেওঁৰ তাত আপোনাৰ নাম নুঠিব। এনেদৰে আপোনালোকে তিনিটা অপশ্যন অফ কৰি আপোনালোকে উপকৃত হ'ব পাৰে। যদি আজি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো অন কৰি দিব যাতে মই দিয়া ভিডিঅ' সকলোতকৈ প্ৰথমতে পায়। আজিলৈ বাই বাই, পুনৰ নেক্সট ভিডিঅ'ত লগ পাম।